কি কম বাপা, মন সেটাই তো বেমার আছি, বেমার রয়্যাল সিটির থাকল, বোম্বাই গেল, হায়দ্রাবাদ গেল, চেন্নাইতে আছে, কি কম বাপা, মই পড়বা শুনবা নোৱাৰো আকৌ, মোক তো আর কমার উপায় নাই, আমার আগর পিড়িকিয়া গুছি গেল বাপা, আমার কি কলা নেই আমাকে দিয়ে, কি কলা দিয়ে দিয়ে, ইমান আইসা রাখিস বাদ ভগবানে নলালা, মই কি কম বাপা, কি কারণে আমাকে গুছি গেল, মাক তো গাড়িটি ডাকব, আচলতে ভাবিব পৰা নাছিলোঁ যে আমাৰ বজাৰপাৰা গাঁৱৰ গৌৰৱ বুলি যাক আমি গৈছিলোঁ, বিশিষ্ট অভিনেতা কিশোৰ দাসৰ তেখেতে আমাৰ পৰা বিদায় মাগিলে। যোৱা কিছুদিনৰ পৰা তেখেতে দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছিল। অসমৰ ৰাইজে, অঞ্চলবাসী ৰাইজে বহুত সহায় আগবঢ়াইছিল। আমি সকলোৱে আশা কৰিছিলোঁ যে কিশোৰ দাস সুস্থ হোৱাৰ মাজত পুনৰ তেখেতে অভিনয় জগতত আগবাঢ়ি যাব, কিন্তু সেয়া নহ'ল, ভগৱানে সেয়া কৰিব নিদিলে, আমাৰ মাজৰ পৰা লৈ গ'ল। আমি আচলতে আজি ভাগি পৰিছোঁ, অঞ্চলবাসী ৰাইজ ভাগি পৰিছোঁ, আৰু তেখেতৰ বিদেহী আত্মাৰ আমি চিৰশান্তি কামনা কৰিছোঁ, পৰিয়ালক আমি সমবেদনা জ্ঞাপন কৰিছোঁ। আৰু কিশোৰ দাসৰ যিখিনি সৃষ্টি, এই সৃষ্টিৰাজি আমি জীয়াই ৰাখিব লাগিব। কিশোৰ দাসৰ আত্মাৰ চিৰশান্তি লাভ কৰক, তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। তাৰতো ডিচেম্বৰৰ পৰাই অসুখ হৈ আছিল ন, প্ৰথমতে ট্ৰিটমেণ্ট কৰিছিল মানে গুৱাহাটীত কৰিছিল নেকি, পিছত ডিচেম্বৰত সেই হায়দৰাবাদত যাওঁতে গম পাইছিল। হায়দৰাবাদত গৈছিল নে মুম্বাইতো গৈছিল নেকি? নহয়, হায়দৰাবাদত ফাৰ্ষ্ট ইয়াৰ বেমাৰৰ মানে গম পাইছিল আৰু সেইটো হোৱা বুলি, তাৰপিছত আহি পেলাই সি ইয়াতে হেল্থ চিটিতে ট্ৰিটমেণ্ট কৰিছিল, তাৰপিছতহে মানে সি বম্বে গৈছে। বম্বে যাই পেলাই আহিলে, মাজতে আহি একমাহমান ইয়াত থাকি পেলাই আৰু ইয়াৰ নেক্সট গ'ল, নেক্সট বম্বেৰ ডক্টৰে পঠাই দিওঁতে চেন্নাইত ভৰ্তি হৈছিল। ডক্টৰে কৈছিলে ভাল নহ'ব বুলি কৈছে, চেন্নাইত হৈছে, চেন্নাইত ক'ত ট্ৰিটমেণ্ট কৰিছে? এপল বুলি কয় নহয়, কেঞ্চাৰৰ তাতে হৈছে, এপল হস্পিটেলত। এতিয়া তাৰে কোন কোন আছে তেওঁলোকৰ কথা? মোৰ শাহু আছে আৰু মা সম্বৰ হৈছিল, আৰু মোৰ পাতি আছিল আজি দৰমা ধৰি, তাৰপিছত মোৰ মনৰ হাজবেণ্ড গ'ল, তেখেত আছে, আৰু মোৰ শাহুৰ লগত মানে বিচাৰি চিনাকি ৰীণা বুলি এজনী ছোৱালী, তাইও গৈছে। হয়, অতি দুখৰ খবৰ আজি পালোঁ আমি যে কিশোৰ দাসৰ দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈছিলে, আজি তেওঁ মৃত্যু হোৱা খবৰটো পাইছোঁ। আমি অতিকে মৰ্মাহিত হৈছোঁ। আচলতে কিশোৰ দাসে খুব কম সময়ৰ ভিতৰতে অসমৰ চলচ্চিত্ৰ জগতখনত এটি স্থান দখল কৰিবলৈ সক্ষম হৈছিলে, আৰু আচলতে আমাৰ দক্ষিণ কামৰূপৰে গৌৰৱ, খুব অমায়িক আছিলে আৰু উদীয়মান শিল্পী আছিলে, প্ৰতিভাৱান শিল্পী আছিলে। তো তেখেতৰ মৃত্যুৰ খবৰটোৱে আমি সঁচাকৈ অতিকে দুখ পাইছোঁ, মৰ্মাহিত হৈছোঁ।